সকলবিলাক দায়িত্ব বহন কৰিব। গতিকে মই ভাবোঁ অসমৰ ৰাইজৰ বাবে
राइजे बानपानी गड़ाखनियार सत्य मोकबला कर प्रति बसरे नदी खहनियार फल ब्रह्मपुत्र और यमुनदी बड़ा और यमुनदी खहनियार फल प्राय 8,500 हेक्टर माटि नदी बुकुत जात जाए एने धरणे एतियालैके प्राय 500,000 हेक्टर माटि नदी बुकुत जात गल अर्थात ए हरुआ माटि कारबार बासस्थान कारबार खेती माटि कारबार शाक पाचलि कारबार बाहबारी साह बगिचा एने धरणे नदी बुकुत जात गति के खहनियार फल खेती हुआ अंचल खहनियार उद्योग
কেন্দ্রীয় সরকারৰ পৰা পোৱাৰ ধন তাত ব্যয় কৰিব পাৰিব নহলে আমাৰ অনুমতি নাই কিন্তু ভুল প্ৰথমবাৰৰ বাবে ডিপ্টিং ফাইনেন্স কমিশনে নদীন খহনীয়াক নেচাৰেল ক্লেমিটি হিচাপে অন্তৰ্ভুক্ত কৰাৰ ফলত অসমৰ দৰে ৰাজ্য আটাইতকৈ বেছি উপকৃত হ'ব গতিকে এই কথাখিনি সম্ভৱ হৈছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ইয়াৰ ওপৰতে কোনো চৰকাৰে এই বিষয়টোক কোনো দিনেই গুরুত্ব দিয়া নাছিল সকলে আহ্বান করেছিল কেবল বানপানী গড়াখনিয়া বলে কই থৈ দিয়ে কিন্তু খহনীয়ার ফলত আজিলৈকে প্রায় 5 লাখ হেক্টর 5 লাখ হেক্টর মানে পুরো 5 লাখ নয় প্রায় 4,60,000 হেক্টর হব গতিকে 1 হেক্টর যদি 7 বিঘা হয় তেতিয়ালৈকে অনুমান করক 4 লাখ মানে 28 লাখ বিঘা প্লাস যদি 50 হয় 4.5 লাখ তেতিয়ালে 5,35,35 লাখ 28 লাখ আর 35 লাখ কিমান মাটি আজি ব্রহ্মপুত্র আর উপনদীর বুকুত যা গতিকে সেইভাবে আমার হাজার হাজার লোকে যা কেবাটাও দশকত বহুতখিনি হারুয়া মাটি তেখেতকলে সেক্রিফাইস করব লগা গতিকে সেইভাবে খহনীয়াটো আমার আমার বাবে অতিকৈ ভয়াবহ গতিকে ইয়াক রোধ করবার বাবে রাজ্য সরকার তরফৰ পৰা বিভিন্ন সময়ত আমি বিভিন্ন পদক্ষেপ লৈ আহিছোঁ কিন্তু এতিয়া কেন্দ্রীয় চৰকাৰে 15 ফাইনেন্স কমিশনে অনুমতি দিয়াৰ পাছত আমাৰ কাৰণে এই বিষয়টো যথেষ্টখিনি সহজ হৈ উঠিল যাই কি নহওক মাজুলীৰ বুকুত জলসম্পদ বিভাগৰ অনুমণ্ডলৰ এই কাৰ্যালয়টো প্ৰতিষ্ঠা হোৱাৰ বাবে বিশেষকৈ মাজুলীবাসী ৰাইজৰ হৈ মই কিছু হলেও সকাহ পাইছোঁ ইয়ার উপরে যেটা মাজুলীত বানপানী হয় খহনীয়া হয় রাইজে ফোন করে ওয়াটার ইস্যু মানে বিচার পাবলে নাই ইঞ্জিনিয়ারও না থাকে ইয়ার কোনো মেটেরিয়ালও না থাকে গতিকে মাজুলীর মানুষ সদায় অসহায় অবস্থা থাকে কিন্তু এতিয়া এই মাজুলীর বুকুতে এই কার্যালয় প্রতিষ্ঠা আর ইয়ার এটা মেটেরিয়াল ব্যাংক ডেভেলপ করা হবে গতিকে আগামী দিনত এতিয়া আপনাদের নিজেই দেখিছে কৰবাত যদি খহনীয়া হয় তথাপিও ৱাটাৰ ৰিচোৰ্চ বিভাগৰ তৰফৰ পৰা তাত ৰাইজৰ সহযোগত তৎপৰতাৰে খহনীয়া ৰোধ কৰাৰ বাবে প্ৰতিৰোধী ব্যৱস্থা ল'ব পৰাৰ আজি ইয়াৰ আন্তঃগাঁথনি সম্ভৱ হৈ উঠিল ভাবোঁ যে এই কাৰ্যালয়টো সাধাৰণ কাৰ্যালয় নহয় মাজুলীৰ আটাইতকৈ স্পৰ্শকাতৰ সমস্যাৰ এই সমস্যা সমাধানৰ বাবে ভৱিষ্যতৰ দিনত বিশেষজ্ঞবিলাক বিভিন্ন ঠাইৰ পৰা যেতিয়া আহিব অধ্যয়নৰ বাবে তেখেতসকলে ইয়াত থকাৰ ব্যৱস্থাও সুন্দৰৰূপত কৰা হৈছে যাতে কোনো আপত্তি কৰিব নোৱাৰে বোলে মাজুলীত থকাৰ ব্যৱস্থা আহিব আমি কেনেকৈ ইয়াত ছাৰ্ভে কৰিম মাহৰ পাছত মাহ বা সপ্তাহৰ পাছত সপ্তাহ এতিয়া বিশেষজ্ঞসকলৰ বাবে সুন্দৰ আন্তঃগাঁথনি ব্যৱস্থা থকাৰ ব্যৱস্থা ইয়াত সভা সমিতি থকাৰ ব্যৱস্থা গতিকে এই ব্যৱস্থাবিলাক এইকাৰণে কৰা হৈছে যাতে দিল্লীৰ পৰা হওক বা অন্যান্য বিদেশৰ পৰা অহা বিশেষজ্ঞ যাতে অভিযোগ লয় ইয়াত সেইটো অভিযোগ যাতে কৰিব নোৱাৰে গতিকে পৰামৰ্শ ৰাইজ সকলো সম্ভৱ হৈছে মাজুলীবাসীৰ ৰাইজৰ সহযোগিতা আৰু জলসম্পদ বিভাগৰ মন্ত্ৰী কেশৱমন্ত ডাঙৰীয়া মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ আপুনি আপোনাৰ বিভাগৰ বিষয়া কৰ্মচাৰীসকলক লৈ স্থানীয় মাজুলীবাসী ৰাইজৰ সহযোগত যিখিনি কাম কৰি উলিয়ালে কামটো দেখাত যথেষ্ট ভাল হৈছে কিন্তু এতিয়া ভালদৰে সংৰক্ষণ কৰিব লাগিব আমি সকলোৱে বৰ উৎসাহেৰে কাম কাজবিলাক কৰোঁ ভালকে কৰোঁ কিন্তু পৰৱৰ্তী সময়ত মেইনটেনেঞ্চ অভাৱৰ বাবে জৰাজীৰ্ণ হৈ যায় জমি ঘূৰি যায় গতিকে এই ঘৰটো মাজুলীৰ ৰাইজৰ সম্পদ গতিকে মাজুলীৰ ৰাইজে কিন্তু ইয়াক সংৰক্ষণ কৰাৰ ক্ষেত্ৰত সকলোৱে যেন সহযোগিতা সাংবাদিক বন্ধুসকলক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ তেখেতসকলে বহু কষ্ট স্বীকাৰ কৰি মাজুলীৰ দৰে এই ভিতৰুৱা অঞ্চলত তেখেতসকলে বাতৰি পৰিৱেশন কৰি আমাৰ ৰাইজক সজাগ সচেতন কৰি তুলিছে আৰু অসমৰ ৰাইজকো মাজুলীৰ বিষয়ে বহু বতৰা দিবলৈ সক্ষম হৈছে তাৰ বাবে সাংবাদিক বন্ধুসকলক ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ আমাৰ সাংসদ প্ৰধান বৰুৱা ডাঙৰীয়া আৰু বিধায়ক মনোজ ডাঙৰীয়া আৰু কোমল বৰা ডাঙৰক ধন্যবাদ জনাইছোঁ তেখেতসকলে বিষয়টো যথেষ্ট আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে আজি এইখিনি কথাকে কৈ মই পুনৰবাৰ আপোনালোক সকলোকে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আপোনালোকে আজি এই উদ্বোধনী অনুষ্ঠানত উপস্থিত থাকি সকলোকে উৎসাহিত কৰিলে আমাক বিশেষকৈ উৎসাহিত কৰিলে কাৰণ মানুহে মাজুলীৰ
विषये आलोचना आगते प्राय ना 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 क्या मजुली शब्द तो ला ला मुझे दिवस आम मजुली व्यक्ति राइज चेस्ा कर मजुली राइज सहयोग सम्भवी तुम पारे मजुली राइज महान महत् और अत्यंत शक्तिशाली गति के मजुली बी राइज जी सदिच्छा जी आंतरिकता जी मनोबल जी निर्भीकता जी सतता ये कथा प्रत्येक व्यक्ति उपलब्धि गति के समाज ये सुंदर जलवाय मजब अवस्थित सुंदर द्वीपर मजब अवस्थित गति के समाज सदा शक्तिशाली होती प्रभु ऊर प्रार्थना जाना और अट्टालिकार प्रभुको आज कोटि कोटि प्रतिपाल जाचि विभिन्न जनगोषी धर्मगुरु सकोको प्रतिपाल जाचि कारण आम सकुए मिला प्रीति मजुली समाज गढ़ दी और ये समाज मिला प्रीति आम आगे नहीं कथा कई मैं पुनर्बार आपन श्रद्धा लो मूल बक्त्य सामरल धन्यवाद जया।